হেল্ল' ষ্টুডেণ্টছ মই মৃণাল ভাগৱতী এই ভিডিঅ'টো ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ইয়াত তোমালোকৰ গণিতৰ পাঠ্যপুথিৰ অনুশীলনী ছিক্স পইণ্ট থ্ৰীৰ এক নম্বৰ প্ৰশ্নটো আমি চাম তেতিয়াহ'লে আহা আমি আৰম্ভ কৰোঁ মই অকণমান জুম কৰি দিছোঁ প্ৰশ্নটো তোমালোকে পঢ়ি চোৱা চিত্ৰ ছিক্স পইণ্ট থ্ৰী ফ'ৰত দিয়া ত্ৰিভুজবিলাকৰ কোনবিলাক জোৰ সদৃশ উল্লেখ কৰা উত্তৰটো দিয়াৰ ক্ষেত্ৰত কি সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰিলা লিখা আৰু সাদৃশ্য হোৱা ত্ৰিভুজবিলাক প্ৰতীকেৰে প্ৰকাশ কৰা এইটো হৈছে আমাৰ প্ৰশ্নটো এতিয়া আমি ওৱানৰ ৰোমান ওৱান টুলৈকে আহিছোঁ আমাক দুটা ত্ৰিভুজ দিছে চোৱা এ বি চি এটা ত্ৰিভুজ য'ত এ কোণৰ মান কিমান দিছে ছিক্সটি ডিগ্ৰী বি কোনটো এইট্টি ডিগ্ৰী আৰু চি কোনটো ফৰ্টি ডিগ্ৰী আৰু এটা ত্ৰিভুজ দিছে পি কিউ আৰ য'ত পি কোনটো ছিক্সটি ডিগ্ৰী কিউ কোন এইট্টি ডিগ্ৰী আৰু আৰ কোন হৈছে ফৰ্টি ডিগ্ৰী এতিয়া আমি ক'ব লাগে যে এই ত্ৰিভোজ দুটা সদৃশ হয়নে নহয় আমি কি দেখা পালোঁ এংগল ওৱান চৰি এংগল এ আৰু এংগল পি সমান কাৰণ এংগল এও ছিক্সটি ডিগ্ৰী দিয়া আছে চিত্ৰত আৰু এংগল পিও ছিক্সটি ডিগ্ৰী দিয়া আছে ঠিক একেদৰে এংগল বি আৰু এংগল কিউ সমান দুইটা দুয়োটাই এইট্টি ডিগ্ৰীকৈ আৰু তেনেকৈ এংগল চি আৰু এংগল আৰ সমান যাৰ কাৰণে আমি কি ক'ব পাৰোঁ যে এ বি চি ত্ৰিভুজটো পি কিউ আৰ ত্ৰিভোজৰ সৈতে সদৃশ আৰু সেইটো সদৃশ যে হয় সেই কথাটো তোমালোকক প্ৰতীকেৰে লিখিব দিছে গতিকে ত্ৰিভুজ দুটা লিখি পিনে মাজত এনেকৈ দিব লাগিব এইটো হৈছে প্ৰতীক এইটো প্ৰতীকেৰে লিখা হৈছে চোৱা এইটো আৰু চৰ্তটো মেনশ্যন কৰিব দিছে কি চৰ্ত সাপেক্ষে যিহেতু ইয়াত কোনবিলাক সমান অনুৰূপ কোনবিলাক গতিকে আমি কি লিখিলোঁ এ এ এ চৰ্তমতে তেনেহ'লে প্ৰথমটো হৈ গ'ল এইবাৰ আমি দুই নম্বৰটো চাম কি ত্ৰিভুজ দিছে এ বি চি এটা ত্ৰিভুজ দিছে য'ত এ বি বাহুৰ দিশ দুই বি চি বাহুৰ দিশ টু পইণ্ট ফাইভ আৰু চি এ বাহুৰ দিশ থ্ৰী আকৌ এটা ত্ৰিভুজ দিছে পি কিউ আৰ য'ত পি কিউ বাহু ছিক্স কিউ আৰ বাহু ফ'ৰ আৰু আৰ পি বাহু হৈছে ফাইভ এতিয়া আমি কি কৰিম ইয়াতে চোৱা এ বি বাই কিউ আৰ কৰিলোঁ চিত্ৰটোৰ পৰা এ বি আমি দুই বুলি গম পাইছোঁ আৰু কিউ আৰ পাইছোঁ টু বুলি গতিকে টু বাই ফ'ৰ হ'ল লক্ষিস্থ আকাৰলৈ নিলে হ'ব ওৱান বাই টু তেনেকৈ বি চি বাই আৰ পি কৰিম বি চি হৈছে টু পইণ্ট ফাইভ আৰু আৰ পি হৈছে ফাইভ লক্ষিষ্ঠ আকাৰলৈ নিলে ওৱান বাই টু হ'ল একেদৰে তিনি নম্বৰটো মন কৰা চি এ বাই পি কিউ চি এ হৈছে থ্ৰী আৰু পি কিউ হৈছে ছিক্স লক্ষিষ্ঠ আকাৰলৈ নিলে ওৱান বাই টু গতিকে আমাৰ এই ত্ৰিভোজ দুটা সদৃশ হ'ব ত্ৰিভোজ দুটা কি হ'ব চৰ্তটো এছ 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 হ'ব বাহু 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 কাৰণ আমি ইয়াতে বাহুৰ অনুপাতবিলাক একে দেখুৱাইছোঁ আচ্ছা এতিয়া ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ কি লিখিম চোৱা এ বি চিৰ চোৱা এনেকৈ পাকটো মাৰিছোঁ টু টু পইণ্ট ফাইভ থ্ৰী এতিয়া এ বি এ বি বাহুৰ অনুৰূপ বাহু পি কিউ আৰত কি হ'ব এ বি বাহুৰ কিউ আৰ হয়নে হয় কিউ আৰ বা তোমালোকে এনেকৈও ভাবিব পাৰা মই এইটো দেখুৱাই দি আছোঁ চাবা এইটো বাহু এইটোৰ সৈতে সমান তাৰপিছত এই দুডাল দিয়া বাহুটো ইয়াৰে এইটো বাহুৰ সৈতে সমান এই বাহুটো এই বাহুৰ সৈতে সমান তেনেহ'লে আমি পাতটো ইয়াতে এনেকৈ মাৰিছোঁ এ বি চি ইয়াতে ত্ৰিভুজ এ বি চি লিখিছোঁ ত্ৰিভোজ এ বি চি সদৃশ কাৰ সৈতে সদৃশ ত্ৰিভোজ ইয়াতো পাতটো এনেকৈ মাৰিব লাগিব চোৱা এডাল ডাগ দিয়াৰ পৰা দুডালত যোৱা তাৰ পৰা তিনিটাত গুচি যোৱা নেইমিং কৰোঁতে হা গতিকে এনেকুৱা নেইমিং কৰিলে কিব কিউ আৰ পি হ'ব কিউ আৰ পি গতিকে এই কথাটো মনত ৰাখিবা কিউ আৰ পিহে ৰাখিব লাগিব ক্ৰমটো মিলাব লাগিব হা ইয়াতে এৰ পৰা ষ্টাৰ্ট কৰিছোঁ এ বি চি ইয়ালৈকে আহি গৈছোঁ গতিকে ইয়াতে কিউৰ পৰা ষ্টাৰ্ট কৰিব লাগিব কিউ আৰ পি কাৰণ অনুৰূপ বাহুবিলাক মিলিব লাগিব এনেকৈ গতিকে আৰু চৰ্তটো হ'ব আমাৰ কি চৰ্তমতে হ'ব আমাৰ চৰ্তটো হ'ব এই চৰি আমাৰ চৰ্তটো হ'ব এছ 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 বাহু সদৃশ তথাৰ বাহু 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 চৰ্ত মতে হৈ গ'ল এইটো তাৰপিছত তিনি নম্বৰটো চাওঁ আমি তিনি নম্বৰটোত এল এম পি এটা দিছে ডি ই এফ দিছে আমি ইয়াতে এই কামখিনি কৰি চাইছোঁ ৰাফ ৱৰ্ক এইখিনি ৰাফ ৱৰ্ক হিচাপে তোমালোকে কৰিলে হ'ল এইখিনি দেখুৱাব নালাগে জাষ্ট তোমালোকে ক'ব লাগে যে ত্ৰিভুজ দুটা সদৃশ হয়নে নহয় আৰু যদি সদৃশ হয় তাৰ চৰ্তটো উল্লেখ কৰিব লাগে আৰু যদি সদৃশ হয় তাক প্ৰতীকেৰে লিখিবা সেইটোৱে কথা এতিয়া কিন্তু তোমালোকেতো কৰি নাচালে গম নাপাবা গতিকে কামখিনি তোমালোকে কৰি চাব লাগিব এতিয়া চোৱা আমি যেতিয়া এইখিনি কৰি চাইছোঁ ওৱান বাই টু পাইছোঁ এইটো যেতিয়া কৰি চাইছোঁ এই অনুপাতটো এইটোও ওৱান বাই টু পাইছোঁ কিন্তু এল এম বা ই এফ যেতিয়া কৰি চাইছোঁ এইটো কিন্তু ওৱান বাই টু পোৱা নাই তাৰমানে এই ত্ৰিভুজ দুটা আমাৰ সদৃশ নহয় যদি এল এম বাই ই এফ অ' ও ও ও ও ওৱান বাই টু পালোঁহেঁতেন তেতিয়াহ'লে আমাৰ এই ত্ৰিভুজ দুটা সদৃশ হ'লহেঁতেন কিন্তু আমিতো পোৱা নাই গতিকে কি লিখা হৈছে সদৃশ নহয় বুলি লিখা হৈছে ঠিক আছে আমি সদৃশ নহয় বুলি লিখিছোঁ তাৰপিছত ৰমান ফাইভটো চাওঁ দুটা ত্ৰিভুজ দিছে দুটা ত্ৰিভুজ দিছে ত্ৰিভুজ দুটা চাই লোৱা তোমালোকে এ বি চি এটা ত্ৰিভুজ দিছে য'ত এ বি বাহুৰ দিশ টু পইণ্ট ফাইভ বুলি কৈছে বি চি বাহুৰ দিশ থ্ৰী বুলি কৈছে আৰু এংগল এ টু এইট্টি ডিগ্ৰী বুলি কৈছে ডি এফ এটা ত্ৰিভুজ দিছে য'ত ডি এফ বাহুৰ দিশ ফাইভ বুলি কৈছে আৰু ই এফ বাহুৰ দিশ ছিক্স বুলি কৈছে আৰু এংগল এফ টু এইট্টি ডিগ্ৰী বুলি কৈছে এতিয়া ভালকৈ মন কৰিবা এ বি বাই ডি এফ এইটো কৰোঁতে ওৱান বাই টু পালোঁ এইটো কৰোঁতে ওৱান বাই টু পালোঁ হা আৰু এ কোন আৰু এফ কোন সমান পাইছোঁ এইখিনি যদি তোমালোকে ওপৰোৱা কৈছোৱা তেতিয়াহ'লে তোমালোকৰ লাগিব যে এছ এ এছ শৰ্তমতে ত্ৰিভুজ দুটা সদৃশ হয় কিন্তু আচলতে নহয় কিয় নহয় চোৱা এইখিনিত গুৰুত্ব দিবা এইটো আৰু এইটো তাৰমানে এ বি আৰু বি চি এ বি আৰু বি চি বাহুৱে কোনটো কোণ উৎপন্ন কৰিছে কোৱা এইটো বি কোনটো হয়নে এ কোণটোতো উৎপন্ন কৰা নাই এ বি আৰু বি চি বাহুৰ মাজত বি কোণ সোমাই আছে ইয়াতে কিন্তু ই এফ আৰু এই দুডাল বাহুৰ মাজত এফ টু আছে হয়নে গতিকে আমাৰ কি হ'ব ইয়াতে আমি দেখা পালোঁ এই যদিও আমাৰ সেই অনুপাতকেইটা মিলিছে ওৱান বাই টু ওৱান বাই টু হৈছে তথাপিও কিন্তু আমাৰ নহ'ব নোহোৱাৰ কাৰণটো হ'ল এই দুডাল বাহুৰ মাজত থকা এই কোনটো এইট্টি ডিগ্ৰী নহয় হা কোনটো কোণ এইট্টি ডিগ্ৰী এইটো কোণহে এ কোণটোহে এ কোণটো কিন্তু এ বি আৰু বি চি বাহুৰ মাজত সোমাই থকা নাই ইয়াত কিন্তু সোমাই আছিল চোৱা এই দুটা বাহুৰ মাজত এই কোণটো সোমাই আছিল যাৰ কাৰণে সদৃশ নহ'ব আমাৰ যদি এই বি কোণটো এইট্টি ডিগ্ৰী হ'লহেঁতেন তেতিয়াহ'লে এই ত্ৰিভোজ দুটা সদৃশ হোৱা বুলি আমি ক'ব পাৰিলোঁ হয় হা গতিকে এই কথাখিনি ভালকৈ অলপমান মন কৰিবা গতিকে ত্ৰিভুজ দুটা প্ৰদত্ত ত্ৰিভুজ দুটা আমাৰ কি নহয় সদৃশ নহয় তাৰপিছত আকৌ দুটা ত্ৰিভুজ দিছে ডি ই এফ এই ত্ৰিভুজটোৰ দুটা কোন দিয়া আছে ডি আৰু ই কোন দিয়া আছে এফ কোন দিয়া নাই এতিয়া এফ কোণটো কিমান হ'ব ওৱান এইট্টি ডিগ্ৰীৰ পৰা এই দুটা কোণৰ যোগফলটো যদি আমি বিয়োগ কৰি দিওঁ তেতিয়া তৃতীয় কোণটো পাম গতিকে আমাৰ এফ কোণ তৃতীয় কোণটো কিমান হ'ব থাৰ্টি ডিগ্ৰী হ'ব এফ কোণটো আমি উলিয়াই ল'লোঁ তেনেকৈ তাৰপিছত ইয়াতে চোৱা পি কিউ আৰ ত্ৰিভুজটোত দুটা কোণ দিয়া আছে তাৰ এটা এইট্টি ডিগ্ৰী আনটো থাৰ্টি ডিগ্ৰী গতিকে এই তিনি নম্বৰ কোণটো আমি কি কৰি পিনে পাম ওৱান এইট্টি ডিগ্ৰীৰ পৰা এই দিয়া থকা কোন দুটাৰ সমষ্টিটো বিয়োগ কৰি দিলে আমি পাম আৰু তাৰ পৰা আমি কি পালোঁ যে এই এফ কোণটো আমি থাৰ্টি ডিগ্ৰী পাইছোঁ আৰু পি কোণটো চেভেণ্টি ডিগ্ৰী পাইছোঁ এতিয়া যদি তোমালোকে চিত্ৰ দুটা মিলোৱা তেতিয়াহ'লে ডি আৰু পি কোণ সমান ই আৰু কি কোণ সমান এফ আৰু আৰ কোন সমান গতিকে এ এ এ চৰ্ত মতে সদৃশতাৰ ত্ৰিভুজ ডি এফ সদৃশ কাৰ সৈতে ত্ৰিভুজ পি কিউ আৰৰ সৈতে এই কথাখিনি আমি তলত লিখিছোঁ একেবাৰে তলত মন কৰা ত্ৰিভুজ ডি ই এফ সদৃশ ত্ৰিভুজ পি কিউ আৰ মই আশা কৰোঁ তোমালোকে কথাখিনি বুজি পাইছা ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক আটাইলৈকে ধন্যবাদ জনাই মোৰ আজিৰ ভিডিঅ' মই ইয়াতে সামৰিছোঁ